নমস্কাৰ বন্ধু বান্ধৱীসকল, মই লিপি দাস আকৌ আহিছোঁ অন্য এটি ভিডিঅ'লৈ। পোনপ্ৰথমে মই ভোগালী বিহুৰ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আপোনালোক সকলোলৈকে। আৰু মই আজি দেখাব আহিছোঁ এইটো ভেলাঘৰ। ভেলাঘৰ মৃত্যুঞ্জয় মন্দিৰ ৰূপত বনোৱা হৈছে আৰু আহিছে ইয়াত নিউজ লাইভ। ভাবিলোঁ ভিডিঅ' এটা বনাই আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ। কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পায় লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্রাইব কৰি দিব। আহকচোন আজি কি কি কৰিলো চাওঁ। Gracias.